মৰমৰ ছাত্ৰ ছাত্ৰীসকল আমি নেচাৰ এৰাউণ্ড আছত যি আমাৰ ফাৰ্ষ্ট চেপ্টাৰটো আছিলে দ্য ওৱাইন এণ্ড দ্য লিভছ এই চেপ্টাৰটোৰ ফাৰ্ষ্ট আমি ভিডিঅ'টো কমপ্লিট কৰিলোঁ য'ত আমি এই লেচনটো ডিপলি ডিছকাশ্যন কৰিছোঁ দুই এটা যদি তোমালোকে ফুল পাইছা বা নতুন সংযোজন কৰিবলগীয়া আছে তোমালোকে কমেণ্ট বক্সত জনাই দিবা আৰু চেনেলটো তোমালোকে শ্বেয়াৰ কৰি দিবা মই এনেকুৱা ধৰণৰ তোমালোকক গাইড ভিডিঅ' মই প্ৰভাইড কৰি থাকোঁ তোমালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাই দিবা তোমালোকৰ মতামত আৰু ফ্ৰী ক্লাছ যদি তোমালোকে জইন কৰিব বিচাৰা তেতিয়া কমেণ্ট বক্সত মই লিংক দি থৈ থাকিম তাত তোমালোকে ক্লিক কৰি জইন কৰিব পাৰিবা চ' আমি ফাৰ্ষ্ট ক্লাছত মানে ইয়াৰ আটাইখিনি আমি ইতিমধ্যে ডিছকাশ্যন কৰিছোঁ কিন্তু আমি এইখিনি অলপমান বাকী আছে যিটো দিয়া আছে প্ৰথম 1 নম্বৰটো যিটো তোমালোকক দিয়া আছে কি দিয়া আছে চোৱাচোন লেটছ লাৰ্ণ এতিয়া পঢ়া বুলি কৈছে হোৱাট দ্য ফলোইং ৱৰ্ডছ মিন ইন দ্য পয়েম তলৰ শব্দকেইটা পঢ়া আৰু তলৰ শব্দকেইটা কি মিনিং কৰিছে সেইটো তোমালোকক কি কৰিব দিছে বুজি ল'ব দিছে ব্ৰুক মানে এ স্মল ষ্ট্ৰীম অৰ্থাৎ এটা সৰু নদী বুলি ক'ব পাৰা কি এটা সৰু নদী এইটো যিটো তোমালোকে পাইছে ইয়াত মই লিখি দিছোঁ চোৱা ইয়াত কি দি আছে ব্ৰুক BROOK ব্ৰুক মানে নিজৰা বুলিও তোমালোকে ক'বা নিজৰা বা সৰু নৈ নিজৰা বা কি হ'ব সৰু নৈ ঠিক আছে এইটো কি বুলি কয় ব্ৰুক বুলি কোৱা হয় আৰু নেক্সটটো দি আছে পুট অন মানে কি হ'ব পিন্ধা ঠিক আছে ৱেৰ মানে পিন্ধা ঠিক আছে নেক্সট কি দিছে ফেয়াৰৱেল মানে বিদায় মই দিছোঁ এইটো এন অকেশ্যন হুৱেন ছামৱান চেজ গুড বাই এটা মানে কি অকেশ্যন হয় বা অনুষ্ঠান এটা হয় বা যিকোনো ধৰণৰ তোমালোকে যেতিয়া ধৰ 8ত পঢ়ি আছা 9ত যাবা তেতিয়া তোমালোকে কি ফেয়াৰৱেল পাতে বিদায় পাতে বা তোমালোকে যিবিলাক টিচাৰবিলাক ৰিটায়াৰমেণ্ট হোৱাৰ পিছতো কি পাতে ফেয়াৰৱেল পাতে হয়নে এইটো বিদায় ঠিক আছে তাৰপিছত নেক্সট মিছ মানে কি কৰা মিছ মানে তোমালোকে জানা মনত ৰখা মিছ মানে কি মনত ৰখা হয়নে মনত ৰখা বা মনত পৰা ঠিক আছে মনত পৰাও হ'ব পাৰে মনত পৰা ঠিক আছে এইবিলাক হৈছে কবিতাটো থকা কেইটামান পয়েমত থকা মানে অৰ্থ যিকেইটা তোমালোকক মই দি দিলোঁ এতিয়া তোমালোকৰ এইবিলাক ইমান ইম্পৰ্টেণ্ট হ'লেও তোমালোকক জানি থোৱাটো দৰকাৰ তাৰপিছত দিছে গিভ দ্য মিনিং অফ দ্য ফলোইং ৱৰ্ডছ ইউ কেন ইউজ এ ডিক্সনাৰী ইউজ কৰি তোমালোকে এই গোটেইকেইটা তাৰমানে কি কৰিব লাগিব শব্দ অৰ্থ বুজিব লাগিব মই ডিক্সনাৰীখন আছে তোমালোকক তাৰ পৰা চাই দি দিম ডিৰেক্টলি যদি 1 নম্বৰ বিটোতে চাওঁ গিভ দ্য মিনিং অফ দ্য ফলোইং ৱৰ্ডছ ইউ কেন ইউজ এ ডিক্সনাৰীখন আমি ব্যৱহাৰ কৰি এই শব্দকেইটা যিকেইটা আছে এই শব্দ আটাইকেইটাৰ মিনিংকেইটা আমি এটাকে চাম মই ডিক্সনাৰী তোমালোকক মিনিংকেইটা দেখুৱাই দিম তোমালোকে কিন্তু নিজে লিখি ল'ব লাগিব তোমালোকে যদি এখন ডিক্সনাৰীত চোৱা এই দেখিছানে ইয়াতে ধুনীয়াকৈ দি আছে মিডো দেখিছানে এইটো ৱৰ্ডটো চোৱা তাৰমানে মিডো মানে কি ঘাঁহনি চৰণীয়া পথাৰ এনেকৈ লিখিবা গ্ৰাছ ফিল্ড বা গ্ৰাছলেণ্ড কেপ্ট ফৰ হে ল' লাইং গ্ৰাউণ্ড নিয়াৰ ৰিভাৰ এইখিনি তোমালোকে লিখিবা ঠিক আছে পিছত যদি তোমাৰ নেক্সট শব্দটো চোৱা এইটো দি আছে ফ্লুটাৰিং এইটো আমি ধুনীয়াকৈ ডিক্সনাৰীত চাম এইটো আমি 1 নম্বৰটোৰ বিৰ 1 নম্বৰটো কৰিলোঁ ফ্লুটাৰিং মানে চাবা মুভিং লাইটলি এণ্ড কুইকলি এনেকৈ লিখিবা কোল্ড মানে নট ৱাৰ্ম মানে গৰম নহয় ল' টেম্পাৰেচাৰ লাউড ষ্ট্ৰং চাউণ্ড বা টকিং ইন এ নইজি এইটো কবিতাটোৰ মতেও মই তোমালোকক লিখি দিছোঁ ছামাৰ হটেষ্ট ছিজন অফ দ্য ইয়েৰ ক্ৰিকেট এটা ইনচেক্ট হয় বা পোক পতংগ হয় এ কাইণ্ড অফ ইনচেক্ট যিটো নেকি যেতিয়া কবিয়ে উল্লেখ কৰিছিলে গাৰ্ডেনৰ কথা তাত পোৱা গৈছে এইটো ক্ৰিকেটকো বাঢ়ি দিছিলে যে এইটো গাৰ্ডেনত পোৱা গৈছিলে চ' এইটো এ কাইণ্ড অফ ইনচেক্ট মানে পোক বা পতংগ তাৰপিছত তোমালোকক ইয়াত সৰুকৈ দিছে চোৱাচোন নাও মেক চেণ্টেঞ্চেছ ইউজিং দিছ ৱৰ্ডছ এণ্ড ৰাইট দেম ইন ইয়'ৰ নোটবুকত তোমালোকৰ এইকেইটা যে শব্দ পালা এইকেইটা বাক্য ৰচনা লিখিব দিছে মই 1 মিনিটত তোমালোকক দি দিছোঁ তোমালোকে লিখি লোৱা তোমালোকে যিহেতু ভিডিঅ'টো এতিয়ালৈকে চাই আছা তোমালোকে পটাপট চাই RD এডুকেশ্যন ইউটিউব ছাবস্ক্ৰাইব কৰি দিয়া তোমালোকে ফ্ৰীতে এনেকুৱা ধৰণৰ শিক্ষামূলক ভিডিঅ' পাই থাকিবা চ' মিডোৰ যিটো তোমালোকক মেক চেণ্টেঞ্চ কৰিব দিছিলে তোমালোকৰ কিতাপত দেখিছিলে নে ইয়াতে মেক চেণ্টেঞ্চ লিখা আছে ইয়াতে চোৱা মেক চেণ্টেঞ্চ লিখা আছে চ' তোমালোকে এইখিনি মেক চেণ্টেঞ্চ ধুনীয়াকৈ লিখিবা মিডো দ্য কাউজ ৱেৰ গ্ৰাজিং ইন দ্য মিডো ঠিক আছে মানে কোমল যিটো ঘাঁহনি পথাৰ আছিলে সৰু তাতে কি কৰিছে গৰুটোৱে গ্ৰাজিং মানে খাই আছে ঠিক আছে তো ফ্লুটাৰিং দ্য বাৰ্ড ইজ এ ফ্লুটাৰিং ইটছ উইংছ এনেকৈ দিবা কোল্ড হি গেভ মি এ কোল্ড ৰিপ্লাই লাউড হি ইজ ভেৰি লাউড পাৰ্চন চামাৰ উই গ' অন ভেকেশ্যন ইন চামাৰ আমি গ্ৰীষ্মকালীনত ফুৰিবলৈ যাম ক্ৰিকেট আই হাৰ্ড এ ক্ৰিকেট ইন দ্য গাৰ্ডেনত মই এটা পোক দেখিছোঁ এনেকুৱা ধৰণৰ ঠিক আছে এতিয়া আমি কি কৰিম নেক্সট তোমালোকৰ প্ৰশ্নটো নেক্সট কৰিম এতিয়া আছে চোৱাচোন পৰিচয় হ'ব লাগিব 1C নম্বৰটো কি দিয়া আছে চোৱা
1 3 নম্বৰটো চোৱা ৰিড দ্য পয়েম কবিতাটো পঢ়িব দিছে তাৰপিছতে এণ্ড ফাইণ্ড দ্য ৱৰ্ডছ ডেট আৰ চিমিলাৰ ইন দ্য মিনিং অফ দ্য ফলোয়িং ৱৰ্ডছ কবিতাটো পঢ়ি এইকেইটা শব্দৰ ব্ৰিজ দি আছে গ্ৰাছলেণ্ড দি আছে ৱেৰ দি আছে লিভ দি আছে এইকেইটাৰ শব্দৰ অৰ্থ তোমালোকক সুধিছে এতিয়া যদি ব্ৰিজ বুলি কওঁ আমি ব্ৰিজৰ অৰ্থটো কি হ'ব জানো তোমালোকে ব্ৰিজৰ অৰ্থটো মই ইয়াত তোমালোকক লিখি দিছোঁ ব্ৰিজ বুলি যে দিয়া আছে চ' এই ব্ৰিজ ইয়াত এই জেগাত লিখিবা ৱাইন লিখিবা কি লিখিবা ৱাইন বুলি লিখিবা ঠিক আছে ব্ৰিজ মানে কি হ'ব বি আৰ ঠিক আছে ডাবল ই ব্ৰিজ মানে কি শব্দটো ব্যৱহাৰ কৰিছে ৱাইন শব্দটো এই ইয়াত লিখিব ৱাইনটো ঠিক আছে তাৰপিছত দি আছে গ্ৰাছলেণ্ডটো কি ৱৰ্ড হ'ব এইটো হ'ব মিডো এই মিডো ৱৰ্ডটো দেখিছেনে মিডো ৱৰ্ডটো এই গ্ৰাছলেণ্ড লিখিবা ঠিক আছে কোনটো লিখিবা এই খালী চাইড কি লিখিবা মিডো MEADOW লিখি দিবা ঠিক আছে মই দি দিছোঁ ধুনীয়াকৈ তাৰপিছত 3 নম্বৰটো ৱেৰ মানে কি ইয়াতে দি আছে ইয়াত পুট অন দেখিছেনে এইটো পুটনটো ক'ত হ'ব এই ৱেৰ লগত হ'ব ঠিক আছে পুট অন বুলি লিখিবা ইয়াত পুট ঠিক আছে পুট অন লিখিবা পুট অন বুলি তোমালোকে ইয়াত লিখি দিবা ইয়াত লিখিবা লিভত কি লিখিবা লিভত যে গো বুলি লিখিবা এই গো ৱৰ্ডটো ক'ত লিখিবা এই লিভ দিয়া আছে যে ইয়াত লিখিবা এতিয়া নেক্সট তোমালোকক পঢ়ি চাম 1 নম্বৰ ডি যিটো তোমালোকক দিয়া আছে কি দি আছে দিছ আৰ এ ফিউ ৱৰ্ডছ টু ডেছক্ৰাইব ফ্ৰেণ্ডশ্বিপ বুজাবৰ কাৰণে এইকেইটা ফিউ ৱৰ্ডছ হয় ৱৰ্ডছকেইটা তোমালোকে চাব পাৰা ফান তাৰপিছত দি আছে হেপিনেছ কেয়াৰ লাভ হাৰমনি এফেকশ্যন ট্ৰাষ্ট বিশ্বাস মানে তাৰপিছত ইণ্টিমেট দেখিছেনে এইকেইটা হ'ল ফ্ৰেণ্ডশ্বিপ ৱৰ্ড ডেছক্ৰাইব কৰা কিছুমান ৱৰ্ডছ ঠিক আছে এতিয়া ৰাইট এ ফিউ চেণ্টেন্স ডেছক্ৰাইবিং দ্য ফ্ৰেণ্ডশ্বিপ বিটুইন দ্য ৱাইন এণ্ড দ্য লিভছ এতিয়া লিভছ আৰু ৱাইনৰ মাজত যি বন্ধুত্বপূৰ্ণ কবিয়ে আলোচনা কৰিছিলে দেখিছেনে এই কবিতাটো আলোচনা কৰা তোমালোকক কেইলাইনমান কি কৰিব দিছে ইয়াতে লিখিব দিছে বাক্য চেণ্টেন্স মানে হৈছে বাক্য ডেছক্ৰাইবিং মানে বৰ্ণনা কৰিব দিছে দ্য ফ্ৰেণ্ডশ্বিপ কাৰ ৱাইন আৰু লিভছৰ মাজত ফ্ৰেণ্ডশ্বিপটো ইয়াত তোমালোকক বৰ্ণনা কৰিব দিছে চ' এইটো ধুনীয়াকৈ মই দি দিছোঁ তোমালোকে লিখা তো আমাক আটাইকেইটা শব্দ ব্যৱহাৰ কৰিবলৈ দিছে চ' মই তোমালোকক বল্ড কৰি দিছোঁ আখৰকেইটা যিকেইটা শব্দ তোমালোকক ব্যৱহাৰ কৰিব দিছে কিতাপত তোমালোকক পাঠ্যপুথিত তেনেকৈ লিখিব দ্য ফ্ৰেণ্ডশ্বিপ বিটুইন দ্য ৱাইন and the leaves is full of fun and happiness. They share an intimate bond where the leaves trust the wine completely as it carries them. There is deep affection and love in the way the wine plays with the leaves. Together they live ইয়াতে আছে দেই পাৰফেক্ট হাৰমনি showing care for each other in every moment. Their friendship is a joyful, playful and full of life. এইখিনি তোমালোকে ধুনীয়াকৈ ডেছক্ৰাইব কৰি দিবা ঠিক আছে তোমালোকৰ যিটো বেক চেণ্টেন্স লিখিব দিছে এইখিনি লিখিলে তোমালোকৰ ধুনীয়া একদম বঢ়িয়া নম্বৰ পাই যাবা এতিয়া আমি আহিম নেক্সট তোমালোকৰ কুৱেশ্যনটোলৈ নেক্সট কুৱেশ্যনটোত কি দিয়া আছে তোমালোকৰ 2A দিয়া আছে তাত দিয়া আছে যিখিনি এইখিনি আলোচনা কৰিম মৰমৰ ছাত্ৰ ছাত্ৰীসকল এতিয়া আমি 2 নম্বৰ এটো যিটো কৈছে এইটো পঢ়াৰ আগতে আমি কিছুমান কথা এডভান্সলি তোমালোকে জানিব লাগিব যদি ইয়াতে ৰিড দ্য ফাৰ্ষ্ট ষ্টেঞ্জা অফ দ্য পয়েম কেয়াৰফুলি প্ৰথম যিটো স্তবক আছে কবিতাটোৰ এই যিটো কবিতাটো দেখিলা নহয় এই কবিতাটো এই প্ৰথম স্তবকটো তোমালোকে পঢ়িব দিছে তাৰপিছত আণ্ডাৰলাইন দ্য লাষ্ট ৱৰ্ড অফ দ্য ইটছ লাইন তাৰপিছত লাষ্ট ৱৰ্ডটো তোমালোকে এনেকৈ আণ্ডাৰলাইন কৰিব দিছে ঠিক আছে গোটেই স্তবকটো লাষ্ট ৱৰ্ডকেইটা আণ্ডাৰলাইন কৰিব দিছে তাৰপিছত কি কৈছে এইখিনি পঢ়ি তাৰপিছত নাও ৰাইট দ্য ৰাইমিং ৱৰ্ডছ ইন দ্য পেয়াৰ এতিয়া তোমালোকে ৰাইমিং ৱৰ্ড মানে কি জানিব লাগিব নহয় মই তোমালোকক কৈ দিছোঁ মানে লিখি যাবা ৰাইমিং ৱৰ্ড মানে হৈছে কি মিল থকা শব্দ বা অত্যন্ত মিল থকা শব্দ ঠিক আছে যি শব্দসমূহৰ শেষৰ ধ্বনি একেধৰণে মিল খায় সেইবোৰক কি বুলি কোৱা হয় ৰাইমিং ৱৰ্ড বুলি কোৱা হয় সেইবোৰক কি বুলি কোৱা হয় ৰাইমিং ৱৰ্ড বুলি কোৱা হয় ঠিক আছে যেনে তোমালোকক উদাহৰণস্বৰূপে ল'ব পাৰা ডে প্লে ঠিক আছে ডে প্লেটো এই দুটা ৰাইমিং ৱৰ্ড গ'ল্ড কোল্ড এইবিলাক হ'ল ৰাইমিং ৱৰ্ড যেনে তোমালোকে আৰু এটা ল'ব পাৰা ফ্ৰী ট্ৰী ঠিক আছে এইবিলাক বহুত ধৰণৰ ৰাইমিং ৱৰ্ড আছে ফ্ৰী ট্ৰী লাষ্টৰখিনি একে নহয় এনেকুৱা ধৰণৰ ৱৰ্ডবিলাকক কি কয় ৰাইমিং ৱৰ্ড বুলি কোৱা হয় কবিতা এটা যেতিয়া কবিয়ে লিখিব ঠিক আছে কবিয়ে যেতিয়া এটা কবিতা লিখিব কবিতা লিখিব তেতিয়া এই ৰাইমিং ৱৰ্ডবিলাকৰ কি হয় ব্যৱহাৰ হয় ঠিক আছে তাৰদৰে কবিতাটো আমি শুনিবলৈ শুৱলা পাওঁ বা শুৱলা অনুভৱ কৰোঁ বুজিলানে এতিয়া তোমালোকক নাও ৰাইট দ্য ৰাইমিং ৱৰ্ডছ ইন দ্য পেয়াৰ্ছ এতিয়া ৰাইমিং ৱৰ্ডছ লিখিব দিছে এই দুটাত ইয়াত কি লিখিবা প্ৰথম ৱৰ্ডটো ডে আৰু প্লে লিখিবা ঠিক আছে কি বুলি লিখিবা ডে আৰু প্লে বুলি লিখি দিবা মই ইয়াত দি দিছোঁ তোমালোক ইয়াত কি লিখিবা মই দি দিছোঁ ইয়াত লিখিবা তোমালোকে ডে আৰু
কি লিখিবা প্লে যেটো লাষ্টৰ ৱৰ্ড গিটা হয় দে আৰু প্লে এইটো আৰু এইটো ৱৰ্ড হয় তাৰপিছত নেক্সট ইয়াত কি লিখিবা ইয়াত লিখিবা গোল্ড আৰু কোল্ড ইয়াত কি লিখিবা গোল্ড আৰু ইয়াত গোল্ড লিখিবা ইফালে কি লিখিবা কোল্ড লিখি দিবা ঠিক আছে এইবিলাক হৈছে ৰাইমিং ৱৰ্ড ঠিক আছে এইখিনি বস্তু ইয়াত আৰু ইয়াত লিখিবা Let's learn about rhyming scheme. এটা rhyming words মানে আমি বুজি পালো এতিয়া তোমালোক কি উঠিছে rhyming scheme মানে কি এটো বুজিব লাগিব rhyming scheme মানে তো নুবুজিলে তোমালোকে কবিতাবোৰ কি বুজিবলৈ নোৱাৰিবা ঠিক আছে এতিয়া মই অকমান তোমালোক কৈছো rhyming যেটো rhyme scheme বুলি কয় rhyme scheme মানে হৈছে কবিতাৰ শাৰীসমূহৰ শেষত থকা মিল ধ্বনিসমূহৰ এক নিৰ্দিষ্ট ধৰণৰ বুজায় ঠিক আছে ধৰণক বুজায় এই ধৰণটো দেখাবলৈ এ বি সি আদি আখৰ ব্যৱহাৰ কৰা হয় দেখিছেনে ইয়াতে এ বি সি আখৰ ব্যৱহাৰ কৰিছে ঠিক আছে সহজকৈ বুজাবলৈ আমি কি ক'ব পাৰো যেতিয়া দুটা শাৰী একে ধ্বনিত শেষ হয় একে আখৰ থাকে বা একে ধ্বনিত শেষ হয় একে ৱৰ্ড থাকে লাষ্টৰ পৰা তেতিয়া আমি কি ক'ম ৰাইমিং স্কিম ব্যৱহাৰ হোৱা বুলি আমি ক'ম ৰাইমিং স্কিমে কবিতাক শুৱলা মনোমোহা আৰু ছন্দযুক্ত কৰি তোলে ছন্দ কাক বোলে তোমালোক অসমীয়াত পাবা মই অসমীয়াত তোমালোকক বুজাই দিম তাত তোমালোক ইউটিউব চেনেলত পাই যাবা এইটো ৰাইমিং স্কিমৰ সহজ আৰু স্পষ্ট অসমীয়া ব্যাখ্যা বুলি মই ক'ব খোজো বা তোমালোকে আৰু অধ্যয়নৰ বাবে অলপ নেট সাৰ্চ কৰিবা কবিতাৰ সৌন্দৰ্য আৰু সংগীতময়তা বঢ়াই কিহে এই ৰাইম স্কিমে বঢ়াই ঠিক আছে এতিয়া তোমালোকক এইবিলাক পঢ়িব ইমান প্ৰয়োজন নাই তোমালোক এইখিনি মাত্ৰ বুজি ললা মই অসমীয়াত এইখিনিও বুজাই দিলো তোমালোকক ঠিক আছে ৰাইম কি বস্তু এইটো বুজি পালে হ'ল লাষ্টৰ খিনি মানে মিলিব লাগিব এনেকুৱা ধৰণৰ লাষ্টত মিলি ফেলে হে গৈছে কবিতাটোত বুজিছা লাষ্টত কি কৈছে মিলি ফেলে হে গৈছে যেতে এই লাষ্টৰ ৱৰ্ড গট মানে মনন কৰিব দিছে এ দেখিছানে লাষ্টৰ ৱৰ্ড বিলাক মনন কৰিলে তোমালোকে বুজি পাবা ৰাইম স্কিম কি হয় এতিয়া 2 নম্বৰ সি টো তোমালোকে চোৱা 2 নম্বৰ সি পঢ়িব লাগিব তাৰ পিছত 2 নম্বৰ ডি টো তোমালোকে কৰিব লাগিব Now give the rhyme scheme of the following stanza. এই stanza গিটা তোমালোকক কি কৰিব দিছে ইয়াতে rhyme stanza দিব দিছে tree আৰু free টো হ'ব ঠিক আছে tree আৰু free next তোমালোকক 2 নম্বৰ d টো চোৱা 2 নম্বৰ d fill in the blanks and complete the poem blanks গিটা fill up কৰিব দিছে ইয়াত থকা word গিটা ইয়াত ব্যৱহাৰ কৰি and choosing the right words from the box right words কোনটো হ'ব এটো তোমালোকক কৰিব দিছে the wind blow gently through the trees এতে কি হ'ব এটা through the trees হ'ব ফাৰ্স্টত এই ওয়ার্ডটো এক নম্বৰ পাব এই ওয়ার্ডটো ইয়াত পঢ়াই দিবা ঠিক আছে তাৰ পিছত কি দিছে flowers flutter as a buzzing bees এটো কি হ'ব buzzing bees এটো হ'ব এটো দিয়া আছে তোমালোক এটো দিব লাগে buzzing bees দিয়া আছে leaves and the wind twirl over এটো কি হ'ব hills এই hills টো ইয়াত পঢ়াই দিবা ঠিক আছে hills টো ইয়াত পঢ়াই দিবা Come all this swirl with trills এটো কি হ'ব কোৱাচোন এটো কি হ'ব কোৱা এটো তোমালোকক মই এটো হোমৱৰ্ক দিছো তোমালোকে কৰিবা এটো কি এই দুটাৰ ভিতৰত কোনটো হ'ব যেটো এটা রাইমিং মিলাব দিছে মই অকমান ট্রিজ নহব ইয়াত এটো নহব ট্রিজ হ'ব ট্রিজ 20 মিলি যাব লাগিব ঠিক আছে এটা ট্রিলস দিয়া আছে গতি কি হ'ব এটো ইয়াতে হিলস হ'ব ঠিক আছে এইখিনি রাইমিং তোমালোকে ধুনাকে মিলাই লবা আৰু যে কাম অল ট্রি সোয়ারেল উইথ দা ট্রিলস হ'ব এটো ইয়াতে হ'ব তেতিয়া হলি মিলি যাব ধুনাকে 20 আছে এটো ট্রিজ আছে আৰু এটো ট্রিলস ডাবল এল আছে এল এস আছে গতিকে এইচ টো ডাবল এল এস আছে ইয়াত পঢ়াই দিবা এতিয়া তোমালোকক দিছে চুজ দা কারেক্ট আনসার টো চুজ কৰিব আছে হুইচ অফ দা ফলোইং মিন্স মুভিং লাইটলি এন্ড কুইকলি এতে কোনটো ওয়ার্ডে মুভিং লাইটলি এন্ড কুইকলি বুজাইছে আমি 1 নম্বৰ বিট পাই আহিছে দেখছানে মুভিং লাইটলি এন্ড কুইকলি মানে কি ফ্লুটাৰিং সো আনসারটো কি হ'ব ইয়াৰ যদি তুমি আনসারটো চোৱা এটো 3 আই আনসারটো 3 নম্বৰটো হ'ব ঠিক আছে 3 নম্বৰৰ ইয়াত তোমালোকে লিখিলা 3 নম্বৰ উত্তৰ বুলি লিখিবা 3 নম্বৰৰ এৰ 1 ৰ আনসারটো কোন হ'ব আনসারটো হ'ব এইটো সি টো হ'ব ঠিক আছে সি টো কি আছে ফ্লুটাৰিং এনেকৈ ধুনীয়াকৈ লিখি ল'বা বহিত অকল ইউটিউবত চালে নহ'ব লিখি ল'ব লাগিব নেক্সট 2 নম্বৰটো কি আনসাৰ হ'ব চোৱাচোন 2 নম্বৰটো আনসাৰটো তোমালোকে চোৱা হোৱাট ড্ৰেছ ডাজ দ্য ওয়াইন আস্ক দ্য লিভছ টু পুট অন কেনেকুৱা ধৰণৰ ড্ৰেছ এটা আমি পাইছিলোঁ কি কালাৰ গোল্ডেন ড্ৰেছ তেনে সো বি টো হ'ব ইয়াৰ শুদ্ধ উত্তৰ 2 নম্বৰ কি হ'ব বি টো হ'ব শুদ্ধ উত্তৰ ড্ৰেছ অফ ৰেড এণ্ড গোল্ড এটো তোমালোকে কবিতাটো পঢ়িলে পাই যাবা সো ইয়াত ধুনীয়াকৈ বি নম্বৰ লিখিব ড্ৰেছ অফ ৰেড এণ্ড গোল্ড লিখিব লাগিব
তোমালোকে যদি 3 নম্বৰ লাইনটো চোৱা ইয়াত পাবা ইয়া পুট অন ইয়োৰ ড্ৰেছ ৰেড এণ্ড গোল্ড তাৰপিছত নেক্সটটো প্ৰশ্নটো চাওঁ আমি 3 নম্বৰত কি দিয়া আছে চোৱা হাউ ডিড দ্য লিভছ ৰেছপন্স টু দ্য লাউড কল অফ দ্য ৱাইন কেনেকুৱা ধৰণৰ ৰেছপন্স দিছে বাই ফ্লুটাৰিং ডাউন ওৱান বাই ওৱান বাই ৱেৰিং ড্ৰেছ অফ ৰেড এইটো নহয় বাই ছিংগিং এ ফেয়াৰৱেল ছং বাই এইটো হ'ব বাই এইখিনি আমি যে কিতাপত চাওঁ ইয়াত ধৰণৰ ৰেছপন্সটো কি দিছে যেতিয়া এনেকৈ লাউডকৈ কৈছিলে অভাৰ ফিল দ্য ডেন্স ফ্ল' এইটো তোমালোকে নিজে এনেকৈ ট্ৰাই কৰিব নিজে ওলাবৰ কাৰণে এনচাৰটো ঠিক আছে ট্ৰাই কৰিলে তোমালোকে তেনেকৈ ইয়াৰ ৰাইট এনচাৰটো পাই যাবা তোমালোকে এই এনচাৰটো এইখিনি পঢ়িলে পাই যাবা ঠিক আছে দেখিছেনে এজ চুন অন এজ দ্য লিভছ হাৰ্ড দ্য ৱাইনছ লাউড কল ঠিক আছে ডাউন দে কাম ফ্লুটাৰিং ওৱান এণ্ড অল গতিকে ইয়াতে কোনটো এনচাৰ হ'ব তোমালোকে ধৰিবই পাৰিছে নিশ্চয় তাৰপিছত দিয়া আছে 4 নম্বৰটো কি দিয়া আছে চোৱা হু হাৰ্ড কোনে শুনিছিলে দ্য ৱাইনছ লাউড কল কোনে শুনিছিলে সুধিছে এইটো কোনে শুনিছিলে এইটো শুনিছিলে এতে হ'ব দ্য লিভছ হ'ব 4 নম্বৰটো দ্য লিভছ এনচাৰটো হ'ব 3 নম্বৰ দ্য লিভছ হু হাৰ্ড দ্য ৱাইনছ লাউড কল এইটো হ'ব দ্য লিভছ এতিয়া আমি 3 নম্বৰ তোমালোকক ধুনীয়াকৈ কুৱেশ্যনবিলাক দিয়া আছে এনচাৰ দ্য ফলোইং কুৱেশ্যনছ এতিয়া হোৱাট ডাজ দ্য ৱাইন আস্ক দ্য লিভছ টু ডু এতিয়া এই গোটেইকেইটা এনচাৰ মই ধুনীয়াকৈ তোমালোকক দি দিম এই কবিতাটোৰ পৰাই তোমালোকে পাবা এনচাৰবোৰ চবেই মই তোমালোক ধুনীয়াকৈ দি দিছোঁ তোমালোক যাতে সহজ হয় চ' আমি ভিউৱাৰ্ছসকল বিৰ যে 3 নম্বৰ বিৰ 1 নম্বৰৰ যিটো প্ৰশ্ন উত্তৰ মই বহি ধুনীয়াকৈ লিখি ৰাখিছোঁ এই প্ৰশ্নকেইটা গোটেইকেইটা উত্তৰ ধুনীয়াকৈ মই ইয়াত দি ৰাখিছোঁ তোমালোকে ধুনীয়াকৈ নিজৰ সুবিধা অনুযায়ী উত্তৰকেইটা বঢ়িয়াকৈ লিখি লোৱা একদম ধুনীয়াকৈ লিখি লৈছোঁ তোমালোকে মাত্ৰ এবাৰ পঢ়ি যাবা 3 নম্বৰ এটোৰ এনচাৰ হ'ব দ্য ৱাইন আস্ক দ্য লিভছ টু কাম টু দ্য মিডোজ এণ্ড প্লে এনেকৈ উত্তৰটো হ'ব তাৰপিছত বি নম্বৰ উত্তৰটো হ'ব The wine asks the leaves to wear dress of red and gold because summer is over and the weather is getting cold. এইবিলাক মই আলোচনাটো ইতিমধ্যে কবিতাত পাৰ্ট 1 ভিডিঅ'ত তোমালোকে পাই যাবা মই ইমান বুজাই নাথাকোঁ যেটো তোমালোক বহুত এনচাৰ কৰিব লাগিব এবাৰ 3 নম্বৰ প্ৰশ্নটো লৈ চোৱা 3 নম্বৰটো ইয়াৰ উত্তৰ হ'ব দ্য মুভমেণ্ট ৱৰ্ডছ ইউজ ফৰ দ্য the leaves in the poem is fluttering dance and flew 18টা word লিখিব দিছে so 18টা তোমালোকে word লিখি দিবা তাৰপিছত তোমালোকৰ 4 নম্বৰ দিছে what did the leaves do after hearing the wind's loud call এটো উত্তৰটো লিখিবা the leaves come down to the ground and dance over the field after hearing the wind loud call wind মানে বতাহ আছিল দেই তাৰপিছত আপোন তোমালোকৰ 5 নম্বৰ প্ৰশ্নটো কি হ'ব হোৱাট সিজন ইজ মেনশন ইন দ্য পয়েম কোনটো কথা কৈছিলে কোনটো সিজনৰ কথা সামাৰ সিজন ইজ মেনশন ইন দ্য পয়েম মানে গ্ৰীষ্মকালীনৰ কথা কৈছিলে এণ্ড দ্য ষ্টাৰ্ট অফ অটমন সিজন ইজ অলসো মেনশন বসন্তৰ কথা কৈছিলে তাৰপিছত সামাৰ ইজ গান এণ্ড দ্য ডেজ গ্ৰো কোল্ড এইটো কোনটো নম্বৰ এনচাৰ হ'ব 6 নম্বৰটোৰ এনচাৰ হ'ব ইয়াত যিটো 6 নম্বৰ প্ৰশ্ন দি আছে এই 6 নম্বৰটোৰ এনচাৰ হ'ব এতিয়া নেক্সট তোমালোকৰ ইফালে যদি চোৱা এইবিলাক ইমান পৰীক্ষাত তোমালোকৰ ইম্পৰ্টেন্ট নহয় ইয়াত তোমালোক কবিতাখিনি দিছে তাৰপিছত পঢ়ি যাব নাও ৰিড দ্য পয়েম এগেইন এণ্ড ৰাইট ডাউন লাইনছ ৱেৰ দ্য এক্টিভিটিজ অফ দ্য wind and the leaves resemble human actionখিনি ইয়াত ধুনীয়াকৈ লিখিব দিছে এইবিলাক তোমালোকৰ পৰীক্ষা পাৰ্সপেক্টিভত ইমান ইম্পৰ্টেন্ট নহয় তথাপি মই তোমাক তোমালোকক দি দিম তো লেটছ ৰিড দ্য ফলোইং কনভাৰসেশ্যন এইটো কনভাৰসেশ্যনটো তোমালোকক পঢ়িব দিছে ষ্টুডেণ্ট আৰু টিচাৰৰ এইবিলাক তোমালোকক টিচাৰ ধুনীয়াকৈ লাউডলি পঢ়াই দিব যদি মোক পঢ়াই দিব লাগে তোমালোকে কৈ দিবা মই তোমালোকক পঢ়াই নিশ্চয়কৈ দিম তাৰপিছত 7 নম্বৰটো তোমালোকে যদি চোৱা দ্য ষ্টুডেণ্ট ভিজিটেড দ্য লাইব্ৰেৰী and found an interesting book on a great young stock এইটো কিতাপখন পাইছে এইখিনি পঢ়িব দিছে সো এইবিলাক মিলাব দিছে ডাউন এই ৱৰ্ডবিলাক দিছে তোমাৰ পৰীক্ষা পাৰ্সপেক্টিভ ইমান এইবিলাক ইম্পৰ্টেন্ট নহয় কিন্তু তোমালোকে এইটো ধুনীয়াকৈ লাগিব এ ক্লেভাৰ কেট ইন দ্য চিটি এইটো তোমালোক লাগিব এই পয়েমটো তোমালোক লাগিব ঠিক আছে এইটো মই মাতি দিছোঁ এ ক্লেভাৰ কেট কাম টু টাউন সাইক্লিং আপ এণ্ড ডাউন ক্লেভাৰ কেট এটা মেকুৰী এটা এনেকৈ আহি আছিলে সাইকেলিং কৰি পেলাই আপ এণ্ড ডাউন কৰি ৱেৰিং এ কোট এটা কোট পিন্ধিছে উইথ দ্য চাইনি ট্ৰিট এ চিফ হোৱাইট হেড আপন হাৰ হিয়াৰ্ট চি স্নিফাইড দ্য এয়াৰ এণ্ড গিভছ এ গ্ৰীণ আই এম পাৰফেক্ট হ'ব এইটো কবিৰ ভাষাত এনেকৈ লিখিছে ৱেন আই বেক এণ্ড স্পিন দ্য মিক্স দ্য ডাউট in circle wide
with cookies tins all side by the side. She stirred and twirled at a steady pace, a happy look upon her face. She baked with care, with paws so neat, and filled the trays with every taste. Her cakes were soft, her icing bright. Each bite is a delicious delight. That clever cat, both kind and quiet, cold frost a cake with just one flick. The city shares her tasty skill. Her treat could make the world stand still. এই কবিতাটো মই তোমালোকক বৰ্ণনা এটা নতুন ভিডিঅ'ত দি দিম, তোমালোকে চিন্তা নকৰিবা। এইটো পঢ়িব দিছে, তোমালোকে পঢ়িবা, শিক্ষকৰ তোমালোকে সহায় ল'বা। ইয়াৰ পিছত নেক্সট ভিডিঅ'টো তোমালোক পাৰ্ট 3 লাগিব, যিহেতু বহুত প্ৰশ্ন উত্তৰ আছে। পাৰ্ট 3 তোমালোকক এই আটাইখিনি উত্তৰৰ পিছৰ যিখিনি উত্তৰ আছে চবখিনি দি দিম। ভিডিঅ' যিহেতু বহুত দীঘলীয়া হৈ যাব, তোমালোকে এইখিনিলৈকে আজি লিখি ৰাখা।